ছাত্ৰ-ছাত্ৰী সকল উচ্চ গণিতৰ 1.3 যেটো অনুশীলনী আছে তাৰ কোৱেশ্চন নম্বৰ 1ৰ পা 4 লৈকে মই সমাধান দিছো তোমালোকে ভিডিঅটো চাই থাকা এতিয়া 1.3 অনুশীলনী কোৱেশ্চন নম্বৰ 1 টো হাতত লৈছো দেই এটা তোমালোকে কোৱেশ্চন 1 ত কি আছে বাৰু এ সংহতি দিয়া আছে মৌল কেৱল 1 আৰু থি এটা আইডেন্টিটি ৰিলেচন আছে এ ৰ ওপৰতে মানে নিজৰ মাজতে কি হ'ব ইহতৰ সম্পৰ্ক স্থাপন হ'ব তৎসমক এটো ইংৰাজীত আইডেন্টিটি রিলেশন কয় সম্পর্কটো লিখা তদুপরি এ রূপত সার্বিক সংহতিটো লিখা খুব সিম্পল কোয়েশন সহজ প্রশ্ন তোমালোকে কেবল চোৱা এটা মই কৰি দিছো এটা তোমালোকক অ্যানসারটো মই বা সমাধানটো মই কেনেকে দিছো এটা তোমালোকক কি দিছে আইডেন্টিটি রিলেশন তৎসমক সম্পর্ক তৎসমক সম্পর্কটো কেনেকে লিখে দুইটা এলিমেন্ট সেম হ'ব লাগিব ন দুইটা এলিমেন্ট সেম হ'ব লাগিব আৰু কি লিখিব লাগিব কমিত জোৰত লিখিব লাগিব এতিয়া তোমালোকৰ মৌল কি কি আছে তোমালোকে চাই লোৱা মৌল আছে 1 আৰু 1 এ ক্ৰছ এ তাত তোমালোকৰ দুটা দুটাকে চাৰিটা ওলাব তাত যিকেইটা এ এ ওলায় মানে দুইটা সেম ওলায় সেইটোহে আমাৰ ল'ব লাগিব আৰু কি লিখিব লাগিব 3 আৰু 3 বহুতে ইয়াৰ তলত এ এটা দি দিয়ে তাৰমানে ছেটটো যে আমি এ লৈছোঁ এনেকৈ আই এ দিয়ে কেতিয়াবা এইটো বি দিলে তুমি ইয়াত বি দিব লাগিব গতিকে পাহৰি যাব পাৰা গতিকে আই বুলি লিখি থ'লে হৈ যাব তোমালোকৰ তেনেহ'লে তৎসম্পৰ্ক সম্পৰ্কটো হৈ গ'ল এতিয়া তোমালোকৰ এ ৰ ওপৰত সাৰ্বিক সংহতি দিয়ে এতিয়া এ ৰ ওপৰত সাৰ্বিক সংহতি আমি কেনেকৈ উলিয়াম এ ৰ ওপৰত সাৰ্বিক সংহতিটো হ'ব তোমালোকৰ একচুৱেলি এ ক্ৰছ এ তাৰমানে সম্পূৰ্ণ যিমানখিনি তোমালোকৰ কাৰ্টেচীয় গুণফল হয় গোটেইখিনি তোমালোকে উলিয়াই দিব লাগে সেইটোৱে হ'ল সাৰ্বিক গতিকে তোমালোকে কি হ'ব 1 3 1 3 গোটেইখিনি যিখিনি হ'ব সেইখিনিয়ে তোমালোকৰ কি হ'ব সাৰ্বিক সংহতি গতিকে 1 1 1 3 3 1 তাৰপিছত 3 3 এইটো তোমালোকৰ এ ৰ ওপৰত সাৰ্বিক সংহতি গতিকে তোমালোকৰ কুৱেশ্যন সম্পূৰ্ণ সমাধানেই হ'ল এতিয়া আমি কুৱেশ্যন নম্বৰ 2 লৈ আগবাঢ়োঁ কুৱেশ্যন 2টো তোমালোকে চোৱা কি আছে এ সংহতিৰ মৌল 1 আৰু 2 আছে এ ৰ ওপৰত হ'ব পৰা সকলোবোৰ সম্পৰ্ক লিখা গতিকে সকলোবোৰ সম্পৰ্ক লিখিবলৈ তোমালোকৰ ঘাত সংহতিত কিমান মৌল আছে সেইটো উলিয়াব লাগিব এতিয়া তোমালোকে কি কৰিব লাগিব এ ক্ৰছ এ হ'লে কিমান হ'ব তোমালোকে চোৱা এ ক্ৰছ এ হ'লে তোমালোকে কি কৰিব লাগিব 1 2 আৰু 1 2 গতিকে ইয়াত আমি কি পাম 1 1 1 2 2 1 2 2 ইয়াত আমি কেইটা পালোঁ 1 2 3 4 গতিকে আমাৰ যিটো ঘাত সংহতি হ'ব ঘাত সংহতিত থকা মৌল সংখ্যা আমাৰ কিমান হ'বগৈ তোমালোকৰ 2 to the power 4 কিমান হ'ব 16টা হ'ব এতিয়া মই 16টা মৌল তোমালোকক মই লিখি পেলাই দেখুৱাই দিম আমাৰ এই 16টা সম্পৰ্ক তোমালোকক এতিয়া দেখুৱাব লাগিব নহয় মই এইটো তোমালোকৰ কাৰণে লিখি ল'লোঁ তোমালোকৰ লিখা আছেই যিহেতু এইটো প্ৰথমতে কি কৰিবা তোমালোকে জানা যে প্ৰথমে এটা এটা মৌল লৈ পেলাই দেখুৱাবা সেইবিলাকক আমি R1 R2 R3 এটা এটাকৈ লওঁ তাৰপিছত কি কেইটা দুটা দুটাকৈ দেখাবা এইটোৰ লগত এইটো এইটোৰ লগত এইটো এইটোৰ লগত এইটো আকৌ এইটোৰ লগত এইটো এইটোৰ লগত এইটো তাৰপিছত আকৌ এইটোৰ লগত এইটো এনেকৈ কৰিবা তাৰপিছত আকৌ তিনিটা এনেকৈ ধৰিবা এনেকৈ টোটেল কেইটা পাবাগৈ 16টা পাবা আৰু 16 নম্বৰটো আৰু 15 নম্বৰটো হ'ল কি 15 নম্বৰটো নিজে নিজৰ কি হয় উপসংহতি হয় এইটো তোমালোকে জানা গতিকে নিজে নিজৰটো আমি কি লিখিছোঁ এই 4টা লিখি দিলেও হ'ব বা এ ক্ৰছ এ লিখিলেও হ'ব আৰু 5টো সকলোৰে কি হয় উপসংহতি হয় এতিয়া তোমালোকে 16টা পালা নহয় গতিকে তোমালোকে অকণমান চাবা চেষ্টা কৰি চাবা যে কেনেকৈ লিখিছোঁ সেই কিতাপটো উলিয়াই ল'বা প্ৰথম এটা এটা তাৰপিছত দুটা দুটা তাৰপিছত তিনিটা কৈ পেলাই শেষত 4টাটো হ'ব 4টাটো মই কি লিখিছোঁ এ ক্ৰছ এ আৰু 5টোৰ সকলোৰে উপসংহতি গতিকে তোমালোকে 16টা সম্পৰ্ক পালা এতিয়া মই কুৱেশ্যন নম্বৰ 3 লৈ আগবাঢ়োঁ কুৱেশ্যন নম্বৰ 3 তোমালোকে কি দি আছে চোৱা সংহতিৰ মৌলকেইটা হ'ল 1 2 3 আৰু এ ৰ ওপৰত গঠিত তাৰমানে এ ক্ৰছ এ হয়নে বাৰু এ ৰ লগত এ ৰ হ'লে যদি তোমালোকৰ কাৰ্টেচীয় গুণফল হয় এইটো কি বুলি কয় এ ৰ লগত এ ৰ সম্পৰ্ক এতিয়া সম্পৰ্কটো তোমালোকৰ দি দিছে কিন্তু সম্পৰ্কটো এই নিয়মটো মানিহে তুমি সম্পৰ্ক স্থাপন কৰিব লাগিব ইয়াত কৈছে x = y আমি এটা কথা জানো যেতিয়া আমি কাৰ্টেচিয়ান প্ৰডাক্ট উলিয়াম এৰ লগত যেতিয়া এ উলিয়াম ইয়াত কিমানটা মৌল থাকিব 1 2 3 ইয়াত কিমানটা থাকিব 1 2 3 টোটেল আমি কিমানটা পামগৈ এনেকৈ কিমানটা পামগৈ ইয়াত 3টা টোটেল 9টা পাম
নটা পালেতো কি হ'ব আমাৰ সাৰ্বিক সংহতি হৈ যাব নহয়নে বাৰু এতিয়া আমাক সেইটো কৰিবলৈ কোৱা নাই এক্স ইকুৱেল টু ৱাই তাৰমানে মৌলবিলাক সমান হ'ব লাগিব মৌলবিলাক সমান হ'ব ল'লে প্ৰথম স্থানটো আৰু দ্বিতীয় স্থানটো কি হ'ব লাগিব ইকুৱেল হ'ব লাগিব তেতিয়া তোমাৰ মৌলকেইটা কি কি হ'ব বাৰু ওৱান ওৱান এটা হয়নে এক্স ৱাই দুইটা সমান এক্স ইকুৱেল টু ৱাই এই চৰ্তটো পূৰণ হৈছেনে তাৰপিছত টু টু আৰু কি হ'ব থ্ৰী থ্ৰী এতিয়া তোমালোকৰ প্ৰশ্ন দেখোন সম্পৰ্কৰ মৌলবিলাক এইবিলাকেই গতিকে তোমালোকে এতিয়া বুজি পালা নিশ্চয় বহুতেই সহজ তোমালোকে এতিয়া কুৱেশ্যন নম্বৰ ফ'ৰটো চোৱা জেড প্লাছ হাঁ ধনাত্মক অখণ্ড সংখ্যাৰ সংহতি আৰু ৰিলেশ্যনটো কোৱা হ'ব জেডৰ পৰা জেডলৈ মানে অখণ্ড সংখ্যাৰ ভিতৰতে থাকিব কিন্তু ধনাত্মক অখণ্ড সংখ্যা সম্পৰ্কটোৰ সংজ্ঞা হ'ল এনেকুৱা ধৰণে দিছে যে অখণ্ড সংখ্যাৰ ভিতৰতে থাকিব ধনাত্মক অখণ্ড সংখ্যাৰ ভিতৰতে যিটো চৰ্ত পূৰণ কৰিব লাগিব সেইটো হ'ল যে মৌলবিলাকৰ পাৰ্থক্যটো মানে দুটা মৌল যেতিয়া আমি কমিত যোৰৰ ভিতৰত পাতিম হা দুটা দুটাকৈ পাতিম নহয় সিহঁতৰ যিটো বিয়োগফল হ'ব কাতকৈ ডাঙৰ হ'ব লাগিব দুইতকৈ ডাঙৰ হ'ব লাগিব সেইটো হ'ল তোমালোকৰ সম্পৰ্কত দি থৈছে যে মৌলবিলাক আকৌ জেদৰে হ'ব লাগিব এই সসীম সম্পৰ্ক হয়নে আৰু তালিকাখন পদ্ধতিত প্ৰকাশ কৰা ঠিক আছে আমি কুৱেশ্যনটো কৰিবলৈ আগবাঢ়ো এতিয়া তোমালোকে চোৱা জেড প্লাছ মানে মই কৈছোঁ জেড প্লাছ মানে হ'ল ধনাত্মক অখণ্ড সংখ্যা ধনাত্মক অখণ্ড সংখ্যা মানে স্বাভাৱিক সংখ্যাবোৰৰ কথা কৈছে ঠিক আছে এতিয়া জেড প্লাছ মানে ওৱান টু থ্ৰী ফ'ৰ স্বাভাৱিক সংখ্যা আৰু স্বাভাৱিক সংখ্যাৰ সংহতিটো এনেও অসীম গতিকে ইয়াত অসীম সংখ্যক মৌলো আছে গতিকে এইটো সসীমৰ কথাই নাহে গতিকে সম্পৰ্কটো কি হ'ব অসীম ঠিকে আছে এতিয়া তোমালোকৰ কি কৈছে এই যিবোৰ তোমালোকেতো ইয়াত আৰু বহুত মৌলো আছে অসীম বুলি কৈয়ে দিছোঁ আমি অলপহে লিখিব পাৰিম কাৰণ অসীম সংহতিটো আমাৰ লিখাৰ কাৰণে বা সম্পৰ্কটো লিখাৰ কাৰণে আমাৰ কাৰণে বৰ সহজ কথা নহ'ব এই চৰ্তটো তোমালোকে পালন কৰিবা এতিয়া চোৱা মই ফ'ৰ ওৱান লিখিছোঁ কিয় ফ'ৰ ওৱান লিখিছোঁ ফ'ৰৰ পৰা ওৱান মাইনাছ কৰিলে তাৰমানে এইটো এইটো এ এইটো বি ফ'ৰৰ পৰা ওৱান মাইনাছ কৰিলে কি হ'ব থ্ৰী হ'ব আৰু থ্ৰীটো টুতকৈ ডাঙৰ হয়নে নহয় আৰু এইবিলাক অখণ্ড সংখ্যা হয়নে নহয় ধনাত্মক এতিয়া ফ'ৰ ওৱান ধনাত্মক অখণ্ড সংখ্যা আৰু ফ'ৰ আৰু ওৱানৰ পাৰ্থক্যটো মানে এইটোৰ পৰা এইটো বিয়োগ কৰিবা বিয়োগ কৰোঁতে যিটো সংখ্যা পাবা তাতকৈ কি হ'ব লাগিব সংখ্যাটো টুতকৈ ডাঙৰ হ'ব লাগিব তেনেকৈ ফাইভ ওৱান পাতিছোঁ কিমান হ'ব ফ'ৰ হ'ব টুতকৈ নিশ্চয় ডাঙৰ এই চৰ্তটো পূৰণ হ'ব লাগে কথাটো হ'ল সেইটো সম্পৰ্কবিলাক যিবোৰ স্থাপন কৰিবা কাৰ্টেচীয় গুণফলৰ ভিতৰত যিবোৰ ব্ৰেকেটৰ ভিতৰত লিখিবা সিহঁতৰ বিয়োগফলটো কৰি চালে টুতকৈ ডাঙৰ হ'ব লাগে এতিয়া ছিক্স পাতিছোঁ ছেভেন তেনেকৈ ছেভেন এতিয়া কিমান তোমালোকক কৰি দেখুৱাম যিহেতু অসীমেই গতিকে আমি চাৰি পাঁচটামান এনেকৈ লিখি পেলাই চৰ্তটো পূৰণ হোৱাকৈ কৰি থ'লেই এৰি দিলেই হৈ যাব গতিকে কুৱেশ্যনটোৰ চাৰি নম্বৰ ইমানতে সমাপ্ত হ'ল